আমি আছো আজি চানমাৰি গ্ৰন্থমেলাত। ইয়াতে বহুতো বিপণী আছে, ইয়াতে বহুত দেখিছোঁ পৰিৱেশটো বহুত ভাল লাগিছে। তো আমি ইয়াতে মাপলি গাঁও এটা মন্তব্য নাম গ্ৰীটিংছ কাৰ্ড দেখিব পাইছে, কি ক'ব আপুনি? আজিকালি গ্ৰীটিংছ কাৰ্ড ব্যৱহাৰ কমি গৈছে। গ্ৰীটিংছ কাৰ্ডৰ ব্যৱহাৰ আগৰ দিনত ভালে আছিলে, এতিয়া বহুত কমি গৈছে। আৰু আপুনি কি ক'ব আমাৰ লাষ্টত কেজি আছে নেকি? মই এইটো কমেই, গ্ৰীটিংছ কাৰ্ডৰ ব্যৱহাৰ কমি গৈছে সেয়ে ক'ম আৰু। চবে এইটো কথাই ক'ব, গ্ৰীটিংছ কাৰ্ড আগতে যিমান চলিছিল আজিকালি ইমান নচলে, চব মেছেজত, হোৱাটছএপত, ফেচবুকত চলা হৈছে, ডিজিটেল হৈ গৈছে চব। তো গ্ৰীটিংছ কাৰ্ডৰ ব্যৱহাৰ হ'ব লাগে আৰু আমাৰ দোকান সেইবিলাকো অলপমান লাভৱান হ'ব লাগে। ইউটিউব চেনেল হয় মোৰ, আপোনালোকৰ পৰা ডিমিনি টাইম পাব পাৰোঁ নেকি? মানে এটা কুৱেশ্যন কৰিম, মানে কুৱেশ্যনটো হ'ল আজিৰ দিনত যিটো হাৰত গ্ৰীটিংছ কাৰ্ডটো লুপ্ত হ'ব ধৰিছে, তাৰে পৰা আপুনি কি মন্তব্য দিব বিচাৰে? আজিকালি জানেইতো মোবাইল ইণ্টাৰনেটৰ যুগ, আজিকালি গ্ৰীটিংছ কাৰ্ডৰ কোনো বা চিঠি হওক তেনেকুৱাকো মানে যিটো আগৰ অস্তিত্বটো নাইকিয়া হৈছে। কিন্তু মইতো সেইটোৱে ভাল পাওঁ বাৰু, কিনো ক'ম আৰু। জানি আধুনিক যুগ, আধুনিক পৰিৱৰ্তন, মানুহৰ মনৰ পৰিৱৰ্তন, সেইবাবে হয়তো এইটো হেৰি নেকি। কিন্তু আৰু মোৰ এনেকুৱা লাগে, এই আকৌ যেন এটা ট্ৰেণ্ড ওলাব, যিটো ট্ৰেণ্ডত আমি আকৌ গ্ৰীটিংছ কাৰ্ড ইউজ কৰিম, তেনেকুৱা হ'ব বুলি আশা কৰিছোঁ আৰু। কোনোবাইতো সেইটো লিডটো ল'ব লাগিব ন, এজনক দেখি এজনে হ'ব, আচলতে দেখা দেখি আছে আমি কেজি আছে এটা ইউটিউব চেনেল হয়, কেজি আছে এটা ইউটিউব চেনেল হয়। আপোনাক এটা কুৱেশ্যন কৰিব বিচাৰোঁ, পাৰিব নিশ্চয়। এটা আজিৰ দিনত যিটো হাৰত গ্ৰীটিংছ কাৰ্ডটো বিলুপ্ত হ'ব ধৰিছে, তাৰে পৰা আপুনি কি ক'ব বিচাৰে? কি কৈছো? গ্ৰীটিংছ কাৰ্ড বিলুপ্ত হৈছে জানো, মানে হ'ব ধৰিছে সেনেকুৱা লাগে। মানে আজিকালি হ্যাঁ এয়া কি মোবাইল চোবাইলৰ যুগতে গ্ৰীটিংছ কাৰ্ড দিয়ে, তাতে হেপিনিং হৈ দিয়ে। মানে তাৰে বাৰু ধৰক এইটো কি প্ৰভাৱ পৰিছে জানে আপুনি, মানে মানুহৰ মাজত মানসিকতা? এটা কথা হৈছে, মানসিকতাৰ প্ৰভাৱ আছে। আনফালে প্ৰিণ্টিং সেইটো কমি গৈছে, ডেফিনেটলি কমিছে। আৰু আনহাতে ক'ব গ'লে কিছুমানৰ ভাষাৰ খুব প্ৰয়োগ হৈছে, কিছুমান ভাষাৰ খুব প্ৰয়োগ হৈছে। ঠিক কথা আছে আপুনি সেইটো, মানে আৰু মানে যিটো ধৰক আগতে যিটো আপোনাৰ এটা ভাৱ আছিল গ্ৰীটিংছ কাৰ্ডখন দিলে, সেইটো নাই, সেইটো সেইটো নাই। এটা এটা কথা নিশ্চয়কৈ আমি স্বীকাৰ কৰিব লাগিব, আপোনালোকে কৰে নাকি নাজানো, ইলেক্ট্ৰনিক মিডিয়া কিন্তু চবৰে অন্তৰ্গতা কমাই আনিছে। একদম ৰাইট কৈছে, এইটো সঁচা কথা। যিটো আগতে ধৰক ব্যৱহাৰটো যিটো আছিল আপোনাৰ, একজনে আমি যেনেকৈ বিকি মাছ আঁকিছিলোঁ গ্ৰীটিংছ কাৰ্ডত 5 টকা, সেই কাটি পেলাই সেইটো অন্তৰ্গতা নোহোৱা হৈছে। সেইফালে মানে গোটেই মানে পৰিৱেশটোতে অন্তৰ্গতা কমি গৈছে, মানে ডিজিটেল ইণ্ডিয়া বাঢ়িতে প্ৰভাৱ পেলাইছে পাব্লিকত। ডিজিটেল ইণ্ডিয়া বাঢ়িতে প্ৰভাৱ পেলাইছে পাব্লিকত আৰু তাৰে ওপৰতো এটা হৈ গ'ল ডায়েৰী, মানে ডায়েৰী লিখিব পাহৰি গৈছে, এতিয়া পাহৰি গৈছে, গুগলত চাৰ্চ কৰে। সেইটো মানে দুটা হয়, এটা বিলুপ্তিৰ লগে লগে এটাতো সৃষ্টি হয় আৰু। তো সেইটো কিন্তু এটা চামে কিন্তু এটা মেইনটেইন কৰি আছে, এটা চামে পাহৰিছে। মানে আজিকালি যিটো মানে জাত জমক এটা, সেইটোৰ পৰা বেছি ধাউতি হৈছে মানুহবিলাকে, ধন্যবাদ। আপোনাৰ পৰা অলপ টাইম পাম নেকি?
গ্ৰীটিংছ কাৰ্ডৰ ব্যৱহাৰটো কমি গৈছে, আপুনি তাৰ ওপৰত কি মন্তব্য দিছে? আজিৰ দিনত যিটো হাৰত গ্ৰীটিংছ কাৰ্ডৰ লুপ্ত হৈছে তাৰ ওপৰত আমি কি ক'ব বিচাৰোঁ? আছিল না গ্ৰীটিংছ কাৰ্ডটো আছিল, এতিয়া মানে চব মেছেজ হৈ গৈছে, গ্ৰীটিংছ কাৰ্ডটো থাকিব লাগিছিল, ভাল লাগিছিল, কিবা এটা সেইটোত কিবা এটা বেছি আপোন আপোন ভাৱ এটা আছিল, সেইটোৱে আৰু। এতিয়া মানে চব মেছেজ হৈ গৈছে, জাষ্ট এনেকুৱা লাগে দিব লাগে কাৰণে আমি দিওঁ নেকি, আৰু আমাকো ৰিপ্লাই এটা দিয়ে। সেইটো এটা প্ৰব্লেম হৈছে আপোনাৰ গ্ৰীটিংছ কাৰ্ডৰ ওপৰত, সেইটোতো কমপ্লিট এইটো বন্ধই হৈ যোৱাৰ নিচিনা হৈছে, সেইটো নাইকিয়া হৈ গ'ল। এতিয়া মানে ক'বলৈ গ'লে ডিজিটেল ইণ্ডিয়াই পূৰা প্ৰভাৱ পেলাইছে, ডিজিটেল ইণ্ডিয়াই প্ৰভাৱ পেলাইছে, মানে যিমান ভাল কৰিছে মানে বেয়াও হৈছে আৰু। কিছুমান ডায়েৰী ব্যৱহাৰ কমি গ'ল, ডায়েৰীটো নাই নোহোৱাই হ'ল, সেয়াই। থেংক ইউ চ' মাছ। আমাৰ ফালৰ পৰা এখন সৰু আছে গ্ৰীটিছ কাৰ্ড কে জি এছ এমিছ, আপোনাৰ পৰা ডিমিট টাইম গম পাওঁ। মানে আজিৰ দিনত যিটো হাৰত গ্ৰীটিছ কাৰ্ডটো বিলুপ্ত হ'ব ধৰিছে তাৰে ওপৰত আপুনি কি ক'ব বিচাৰে? আজিকালি মানে ছ'চিয়েল মিডিয়া বহুত ইউজ কৰে, ছ'চিয়েল মিডিয়া হোৱাটছআপ, ফেচবুক, ইনষ্টাগ্ৰাম বহুত ইউজ কৰে, তো ইয়াৰ কাৰণে মানে গ্ৰীটিছ কাৰ্ডো দিব ইচ্ছা নাযায় মানে। থেংক ইউ কথা পাতি ভালে। আমাৰ ফালৰ পৰা এখন সৰু আছে গ্ৰীটিং কাৰ্ড কিনি আছে কে জি এছ এমিছ, আপোনাৰ পৰা ডিমিট টাইম গম পাওঁ নেকি? আজিকালি মোবাইলৰ কাৰণে অলপমান এইবিলাক কমি গৈছে, ডিজিটেল ইণ্ডিয়াৰ প্ৰভাৱ বুলি ভাবে নেকি? মানুহবিলাকৰ মানে ব্ৰেইনটো কটোৱাব নোখোজে, ফটাফট কৰিব খোজে, আঙুলিৰ মানে মূৰতে চব কৰিব। এক্সকিউজ মি, আমি কে জি এছ এমিছ এটা ইউটিউব চেনেল, আপোনাৰ পৰা ইউটিউব চেনেল কে জি এছ এমিছ, আজিৰ দিনত যিটো হাৰত গ্ৰীটিছ কাৰ্ডৰ ব্যৱহাৰটো কমি গৈছে তাৰ ওপৰত আপুনি কি মন্তব্য দিব বিচাৰে? গ্ৰীটিংছ কাৰ্ডৰ ব্যৱহাৰ আজিকালি কমিছে, মনত পৰে আমি যেতিয়া সৰু আছিলোঁ, আমি মানে ডিচেম্বৰ পৰীক্ষা শেষ হোৱাৰ পিছৰ পৰা আমি গ্ৰীটিংছ কাৰ্ড বনোৱা ষ্টাৰ্ট কৰোঁ আৰু। মিকি মাছ আঁকিছিলোঁ, কিবা আঁকিছিলোঁ, সেইটো কলাজ কৰিছিলোঁ, সেইটো খুব মানে চখ আছিলে। লাহে লাহে যেতিয়াৰ পৰা কলেজ পোৱাৰ পৰাই চাগে এইটো কমি গ'ল গ্ৰীটিংছ কাৰ্ডৰ। আগতে এনেকুৱা আছিল গ্ৰীটিংছ কাৰ্ডবোৰ যিমানে দিয়ে নিজেতো তৈয়াৰ কৰোঁ, এই বেলেগে দিয়াবোৰ পিং মাৰি মালা গাঁঠি যোৱাটো আন্তৰিকতা আছিল। তেতিয়াৰ পৰা বস্তুবোৰ এইবোৰ কম্পিউটাৰ বা মোবাইল এনেকুৱা লেভেলত আহি গৈছে, আমি সেই মাদকতাটো নাইকিয়া হৈ গ'ল, গতিকে সেইকাৰণে হয়তো আমি আমনি পাওঁ, যে টেগ কৰিলে কোনোবাই ভাব, বহুত মেছেজ আহি থাকিলেও আমি আমনি পাওঁ, সেই হেৰিটো নিশ্চয় নোহোৱা হৈছে। যে কাগজত যিটো মাদকতা আহে, সেইটো নৱবৰ্ষৰ ব্যস্ততাটো, আপোনতাটো, আনৰ প্ৰতি সেই সময় দিয়াটো, আমি গ্ৰীটিংছ কাৰ্ড এখন বনাইছোঁ মানে আনক সেইটো সময় দিছোঁ, সেই মৰমখিনি, সেইখিনি নোহোৱা হৈছে। নতুন বছৰ খুব সুন্দৰ হওক আৰু কি কওঁ, সকলো ধৰণে সকলো পজিটিভলি আগুৱাই যাওক, সেইটোৱে মেছেজ। থেংক ইউ চ' মাছ, আমাৰ ফালৰ পৰা থেংক ইউ চ' মাছ। থেংক ইউ এটা ইউটিউব চেনেলে আমাক কে জি এছ এমিছ, আপোনাৰ পৰা এটা মন্তব্য ল'ব বিচাৰোঁ। হয় কওক, আজিৰ দিনত যিটো হাৰত গ্ৰীটিংছ কাৰ্ডৰ ব্যৱহাৰটো কমি গৈছে তাৰে পৰা আপুনি কি মন্তব্য দিব বিচাৰে? আজিকালি গ্ৰীটিং কাৰ্ডিকালি মাধ্যমে নিজৰ ল'ৰা ছোৱালীক ফোনবিলাক দিয়ে, আপোনাৰ ব্যৱহাৰটো মানে কমিছে মানে ধৰক মানে যিটো মানে ডিজিটেল ইণ্ডিয়া প্ৰভাৱ পৰিছে আৰু মেছেজ হোৱাটছআপ সেই ব্যৱহাৰটো বাঢ়িব পৰা বুলি আপুনি মানি লয়? হয়, আৰু গ্ৰীটিছ কাৰ্ডটো মানে আপোনাৰ ধৰক এক্সুৱেলি মানুহে যেনেকৈ ব্যৱহাৰ কৰি খাই আছে ধৰক ব্যৱহাৰ কৰি সেইটোতো লুপ্ত হৈছে, তাৰে পৰা আপুনি কি ক'ব বিচাৰে? একচুৱেলি মানুহে যেনেকৈ গ্ৰীটিছ কাৰ্ড ব্যৱহাৰ কৰি খাই আছিল ধৰক, এতিয়াতো গ্ৰীটিছ কাৰ্ডটো লুপ্ত হোৱাৰ প্ৰথমে আছে, তেওঁলোকৰ কাৰণে আপোনালোকে কি ক'ব বিচাৰে? এতিয়া গ্ৰীটিংছ কাৰ্ডটো কমি গৈছে, সাধাৰণতে আমি মোবাইলত যেনে হোৱাটছআপ থাকে, ফেচবুক থাকে, সেইবিলাক আমি সাধাৰণতে ইউজ কৰাটো কমাব লাগে, ইউজ কৰিলে কমিলে মানে চল্ভ হ'ব বস্তুটো, চল্ভটো নহয় একচুৱেলি। আৰু কিছুমান ষ্টুডেণ্টছ আছে যে নিজৰ পেৰেণ্টছৰ ফালৰ পৰা টিচাৰ্ছ ডে উইচ কৰে, বাৰ্থডে উইচ কৰে, তাৰ ঠাইত যদি নিজে আমাৰ যদি গ্ৰীটিংছ কাৰ্ড কিনি আঁকিছিলোঁ, আমি নিজে তৈয়াৰ কৰিছিলোঁ, পইচাৰ কথা নাহে, নিজে কাগজত লিখি পেলাই নিজে তৈয়াৰ কৰি
পেলাই আর্ট পেপার কিনি পেলাই ব্যবহার আমি কিনিব পারো মানে এনে প্লেন পাই যে মানে লিখিব পারা যে গ্রিটিংস কার্ড কিনিতে ধর আপনি বার্থডে উইশ করলে কারবা কিওটি নিজে রাখিব পারে তাহলে কারণ ধর হোয়াটসঅ্যাপ যদি আমি পঠাই রাখি হয়তো কিনেবা ডিলিটও হয়ে যাব পারে আর হেতু গড আপন আপন লাগে দিছো আমার আমার প্যারেন্টস লাগে আমার কাজিন লাগে জানা জানা গ্রিটিংস কার্ড দিয়ে 1 জানুয়ারি পড়া জানুয়ারি মাত্র কি ভাল লাগিছিল কিটা দিন আজি কেন হেতু কবি গল এটা বহুত কবি কইছে কিন্তু আজি মানে গ্রিটিংস কার্ড তো হবো গলে আর এটা প্রশ্ন না আপনি ডাইরি ব্যাপারটা কবি গল আজি কালি মানে ডাইরি তো আজি কালি নিলিখা হইছে মানে আপনা নতুন বছর আহি আছে বেশি দিন নাই 1 জানুয়ারি পড়ি কই নতুন বছৰৰ কাৰণে আপোনাক পাবিও কি মেসেজ দিব বিচাৰে এইটো দিব বিচাৰো যে মানে নতুন বছৰত মানুহে মদচতকে হুলস্থুল কৰে সেইবিলাক নকৰক যাতে ভালকে ভাল মেছেজ আপোনাৰ ভাল মেছেজ যিটো আজি দিনত যিটো হাৰত 31ত মানুহ ধৰক যিটো পিকনিকৰ নামত যিটো ধৰণে সেইটো আপোনাৰ লাগে কাৰণ যাতে মানুহো বেয়া পায় আৰু যাতে আৰু যদি আপোনালোকে পিকনিকত যায় তেতিয়া ডাষ্টবিন যাতে থাকে সেই তাতে পেলাব লাগে বঢ়িয়া লাগিল তাতে পেলাব লাগে আৰু যাতে তাতে পেলাব নালাগে যাতে কাৰণ এনভাইৰনমেণ্টটো ভালে থাকে থেংক ইউ সো মাছ আমাৰ ফালৰ পৰা এখন সৰু চাই গীতি স্কাৰ থেংক ইউ চিঠি খনত যিমান হেৰি ধৰা কিন্তু মেছেজটো ইমান এটা ইম্পৰ হেৰি নাথাকে না মানে কব গলে বাৰুকৈ কব গলে ডিজিটেল ইণ্ডিয়াৰ প্ৰভাৱটো বাৰুকৈ পৰিছে মানুহৰ মাজত সৰু সৰু লাচৰা খোৱা পা উঠিয়ে মোবাইল আৰু প্লাছ আগতে যেনেকৈ ডায়েৰী লিখা ব্যৱহাৰটো আছিল তাৰে পৰা আমি কি কব বিচাৰে আজিকালি ডায়েৰীটো কমিছে তথাপিও অফিচিয়েল মানুহকতো ডায়েৰীটো লাগে ন ডায়েৰীটো মেইনটেইন কৰিব লাগে এইটো কিন্তু যদিও আগতে যেনেকৈ ল'ৰা ছোৱালী যেনেকৈ ডায়েৰী লিখিব শিকাইছিল তেতিয়া ৱৰ্ডৰ হেৰিটো হয় ন সৰু পা তেতিয়া শব্দ ৰাখনিটো ঠিক হয় আজিকালি মানে আৰু নতুন বছৰৰ কাৰণে আপুনি কি কব বিচাৰে পাব্লিকক ভাল হওক চবৰে আমাৰে এতিয়া ভাল হ'ব লাগে সবৰে ভাল হ'ব লাগে আমাৰ ফালৰ পৰা সুচা গীতি স্কাৰ্ট হেপী নিউ ইয়াৰ ইউটিউব চেনেল কে জি এছ আমিছ ইউটিউব চেনেলত কে জি এছ আমিছ আপোনাৰ পৰা এটা দুই টাইম দিব পাৰোঁ নেকি মানে আজিৰ দিনত যিটো হাৰত গ্ৰীন স্কাৰ্টটো লুপ্ত হ'ব ধৰিছে তাৰে পৰা আপুনি কি মন্তব্য দিব বিচাৰে নাই বা কোনোবাই বনাব জানে তাৰে গ্ৰীন স্কাৰ্টটো কৰাৰ চেষ্টা কৰি আছো আৰু ইয়াৰ ওপৰত আপোনাৰ আগতে যেনেকৈ গ্ৰীন স্কাৰ্টটো এজনে আপোনাক আদান প্ৰদান কৰিছিল আজিকালি সেইটো ব্যৱহাৰ কমিছে নাই নাই কমিছে বহুত কম তাৰে পৰা আপুনি কিহৰ ইফেক্ট বুলি পাৰি গৈছে এইটো মানে ফেসবুক হোয়াটসঅ্যাপ ডিজিটালাইজেশন যেটা হয়েছে মানে কবলে গেলে বারুকা ডিজিটাল ইন্ডিয়ার একটা প্রভাব পড়েছে আর আগতে আমি যেটা সরুতে 5 টাকা আর্ট পেপার লোয়ে পেলে সরুতে কাজিন বিলাক দিছিল আপুন আছে সেইটোতো নাইকিয়া হল এটা এতিয়া নাইকিয়া হল কিন্তু প্রিয়জনের কারণে এতিয়াও আমি নতুনকে যেবিলাক আছে তেওঁলোকক মই দেখা পাওঁ ইউটিউবত চাই ধুনীয়াকে কাৰ্ড প্ৰিপেৰেশ্যন আৰু আৰু এটা আছে আপোনাৰ ডায়েৰী ব্যৱহাৰটো যে আছিল আগতে সেইটো খুব নাইকিয়া হৈ গ'ল আজি যিটো একদম আৰু এটা নতুন বছৰ আহিছে আপোনাৰ পাব্লিকক কি মেছেজ দিব বিচাৰে পাব্লিকক নতুন বছৰটো ভাল হওক সুস্বাস্থ্যময় হওক আনন্দময় হওক থেংক ইউ আমাৰ ফালৰ পৰা সৰু আছে এখন গ্ৰীটিংচ কাৰ্ড থেংক ইউ ৱেলকাম তোমাৰ পৰা দুমিনিট টাইম পাব পাৰোঁ নিশ্চয় মানে এটা কুৱেশ্যন আছে আজিৰ দিনত যিটো হাৰত তোমাৰ গ্ৰীটিংচ কাৰ্ডটো লুপ্ত হ'ব ধৰিছে তাৰ পৰা তুমি কি মন্তব্য দিব বিচাৰা বেসিকেলি মানে ট্ৰেডিশ্যনেল ৱেটো ইমান ইউজ নকৰে আজিকালি বিকজ টেকন'লজি ইজ টেকিং অ'ভাৰ এণ্ড অভিয়াছলি যদি টেকন'লজি নাথাকিলেও কেইটামান লাইক বহুত ডিফিকাল্টিজ হৈ যায় যেনেকৈ যদি ক'ৰবাত লাইক আউটচাইড ইণ্ডিয়া যদি আমি কাৰোবাৰ কণ্টেক্ট কৰিব খোজোঁ তো তাক অভিয়াছলি আমি পষ্টেল ৱেটো বহুত টাইম হৈ যাব যদি আমি আৰ্জেণ্টলি কৰিব খুজিছোঁ বাট আই মিন প্ৰবেবলি লাইক ট্ৰেডিশ্যনেল ৱে ইজ লাইক মাছ ইক' ফ্ৰেণ্ডলি এণ্ড প্ৰবেবলি লাইক বেছি ভাল হয় বিকজ লাইক এতিয়ালৈকে মই মায়ে বহুত লেটাৰ ৰিচিভ কৰে বাট মই নিজে এটা কিড হৈ পেলাই মোৰ লাইক কোনোবাই মোক এটা লেটাৰ দিয়ে বহুত কম মানুহে মেইনটেইন কৰে আমিও ক'বলৈ গ'লে কৰোঁ কিন্তু বহুত কম মানে টাইম পালে নতুন বছৰ আহি আছে কি মেছেজ দিব বিচাৰিবা তুমি
মই এটাই মেছেজ দিব খুজিম, ষ্টে চেফ, লাইক এনজয় এভৰি ডে অফ ইয়ৰ লাইফ, ইউ ডোন্ট নো ইউ মে ডাই দ্য নেক্সট ডে. Obviously, because I mean, I follow the rule because why aji jiman khujiso I live that much because jodi I don't know kali ki ho jabo pare maybe you know something bad might happen so I may never get the chance to live my life to the fullest so I like spread that message. আপুনি চাবস্ক্রাইব আৱাৰ চেনেল কেজি চেনেল আমি আহিলো এতিয়া সবৰে মন্তব্য ললো মন্তব্য পাই ভাল লাগিল কি কয় বহুত ভাল লাগে সবৰে মন্তব্য পাই চবে কৈছে এইটো কথা হ'ব লাগে বুলি গ্ৰীটিংছ কাৰ্ডৰ ব্যৱহাৰটো চ' গ্ৰীটিংছ কাৰ্ডৰ ব্যৱহাৰ হ'ব লাগে মানে ডিজিটেল ইণ্ডিয়া যিমানে প্ৰভাৱ নেপালক ধৰক মানুহ মানসিকতাটো বাতিকতাটো বচাই ৰাখিবলৈ ব্যৱহাৰটো কৰিব লাগে লাগে সেইটো হয় গ্ৰীটিংছ কাৰ্ডটো ব্যৱহাৰ বৰ বহুত অমূল্য সম্পদ বুলি অসমৰ কাৰণে আজিনা যিটো লিখিত সেইটো কমি গৈছে কমি গৈছে চবে এইটো কথাই মন্তব্য এইটোৱে দিছে যে লিখাৰ যিখিনি লিখনি ষ্টাইল চবৰে সেইটো কমি গৈছে এতিয়া হোৱাটছএপতে চবে একেটা মেছেজে ফৰৱাৰ্ড কৰি থাকে লিখনি নিজৰ নিজৰ যিবিলাক মানে বক্তব্য থাকে সেইবিলাক প্ৰকাশ কৰিব নোৱাৰে কমি গৈছে এটা মেছেজ কাৰোবাৰ পৰা আহিব সেইটো মেছেজে ফৰৱাৰ্ড কৰি বেলেগক দিয়ে নিজৰ কোনো মন্তব্য দাঙি নধৰে আৰু আপোনটো কমি গৈছে চবৰে আপোন ভাৱটো কমি গৈছে এইটো হয় চ' গ্ৰীটিংছ কাৰ্ড ব্যৱহাৰ কৰিব লাগে চ' প্লিজ গাইজ এটা ৰিকুৱেষ্ট কৰোঁ আপোনালোকে মোবাইলত যিমানে মেছেজ নকৰক জনপ্ৰিয় আপোন জনাওক এখন নিজেই তৈয়াৰ কৰক এখন নিজেই তৈয়াৰ কৰক গ্ৰীটিংছ কাৰ্ড কোনো বেয়া নাপায় চাব তাৰ ইমান আপোনাৰ ভাল লাগিব হয় চ' প্লিজ চবকে যদি ভিডিওটো চাই ভাল পাইছে তেন্তে লাইক সাবস্ক্রাইব আর কমেন্ট করিব গাইস প্লিজ আমার চ্যানেল লাইক আর সাবস্ক্রাইব কমেন্ট করিব আপনাদের কারণে আর নতুন ভিডিও নিছি আর শেয়ার করিব সাবস্ক্রাইব আওয়ার চ্যানেল মি আবাউট টু ফাবুশেল হেল্ল' গাইজ গুৱাহাটীত এটা নতুনকৈ কে বি ফটোগ্ৰাফাৰ খোলা হৈছে আপোনালোকে যদি বিয়া ভাগ কথা ভাবে যে ৱেডিং পাৰ্টি এনে ফটোশ্বুটৰ কাৰণে আপোনালোকে তেওঁলোকৰ লগত কণ্টেক্ট কৰিব পাৰে তেওঁলোকৰ নাম্বাৰটো আমাৰ তলত দিয়া হ'ল আপোনালোকে কণ্টেক্ট কৰি লওক